Hey guys, আপোনালোকৰ ওচৰলৈ মই আজি নতুন এটা বস্তু লৈ আহিছো। আজি মই ৰেচিপি নবনাও। এয়া দেখা পাইছে ভীমকল। ইয়াৰ পৰা আজি মই আপং বনাম। তাকে মই কেনেকৈ বনাও আপোনালোকক দেখাম, চাই থাকিব। প্ৰথমতে এনেকৈ ভীমকলৰ বাকলিটো গুচাই দিছো। কলটো যিমান পকিব সিমানেই বেছি ভাল হয়, তেতিয়া বেছিকৈ ৰস ওলায়। এনেকৈ গোল গোলকৈ কাটি লব আৰু হাতেৰে পিটিকি দিলে বেয়া হোৱাৰ এটা চান্স থাকে, সেই কাৰণে চাকুৰে হওক বা কটাৰীয়ে হওক এনেকৈ মিহি মিহিকৈ কাটি লব। এতিয়া মই ইয়াতে গুৰি কৰি থোৱা পিঠাগুড়িৰ দৰবখিনি দি দিম। আজিকালি বজাৰত সহজতে পোৱা যায়। দৰবটো বহুত বেছিও দি নিদিব, কলটোৰ পৰিমাণটো চাই আপুনি দি দিব। এতিয়া হেতাৰে এনেকৈ মিহলাই দিছো, হাতেৰে সানি নিদিব। হাতেৰে সানি দিলে অলপ গোন্ধাই যোৱাৰ চান্স এটাও থাকে। এতিয়া মই বয়াম এটাত ভৰাই দিছো, প্লাষ্টিক বয়ামত। আপোনাৰ ওচৰত যদি প্লাষ্টিক বয়াম নাথাকে তেনেহলে আপুনি চিচাৰ বয়ামতো ভৰাব পাৰিব বা যিকোনো এনেকুৱা এটা ঢাকন থকা পাত্ৰত ভৰাই থৈ দিব পাৰিব। এয়া দেখা পাইছে আমাৰ ভীমকলৰ আপং ৰেডি হৈ গৈছে। এতিয়া এয়া 4-5 দিনত খাব পৰা হৈ যাব। এয়া গলি কেনে যেতিয়া ৰস ওলাব, 3-4 দিন পাছৰ ৰস ওলাব, তেতিয়া আপোনালোকক টেষ্ট কৰি কেনে দেখাম কেনেকুৱা লাগে, তেতিয়া জনাম আপোনালোকক। ঠিক আছে। আমাৰ যোনটো আটিয়া কলৰ লগত মই আপং বনাইছিলোঁ সেয়া 4 দিন হৈ গৈছে। আচলতে 3 দিনতে খাব পৰা যায়, আজি কিন্তু 4 দিন হৈ গৈছে। 4 দিন হোৱাৰ কাৰণে বেছি ৰস ওলাইছে। চাওঁ কেনেকুৱা হৈ আছে। ধুনীয়া এটা গুণ আহিছে। এতিয়া মই চেপি দিছোঁ। আচলতে ইয়াৰ ভিতৰত বহু ৰস সোমাই থাকে, সেইকাৰণে যিমান পাৰে চেপি দিব লাগে, নহ'লে ৰসখিনি থাকি যাব। বাহিৰৰ পৰা আপুনি যি ৱাইন কিনি খায় বা মদ এনেকুৱা কিনি খায়, তাতছে আপুনি ঘৰত বনাই কেনে যদি খায়, এয়া হানিকাৰক নহয়, বহুত ভাল হয়। এনেকৈ বনাই খাব, বহুত ইজি হয়।
দেখা পাইছে কি ধুনীয়া হৈছে একদম হাঁচ নিচিনা লাগিছে দেখাত আপোনালোকে যেনেকৈ ওয়াইন যেনেকৈ বনায় এয়া কলাৰ আঙুৰটোৰ পৰা বনায় বা আপেলৰ লগতো বনায় আসলতে তেনেকুৱাই হয় এইটো কিন্তু সেইটো অলপ হানিকাৰক হ'ব পাৰে কিন্তু এইটো একেবাৰে হানিকাৰক নহয় কাৰণ এইটো নিজৰ মানে ট্ৰেডিশনেল ঔষধেদি বনোৱা হয় যি পাতৰ পৰা বনোৱা হয় ঔষধবোৰ সেইকাৰণে মানে এইটো পটককৈ আপোনাক হানি নকৰে বহুত টেষ্টি লাগিছে একদম ৰেড ওয়াইনৰ নিচিনা লাগিছে তেনেকুৱা সেম বুলি ক'ব পাৰে আপুনি আৰু এইটো আপুনি যদি ঘৰত বনাই এনেকৈ খায় স্বাস্থ্যৰ কাৰণে ভাল কেতিয়াবা এনেকৈ ওয়াইনো খাব লাগে